ওদালগুৰিৰ গৰুৱাজাৰত হিন্দু মুছলমানে আয়োজন কৰিলে ৰাস মহোৎসৱ। ওদালগুৰিৰ গৰুৱাজাৰত ৰাস মহোৎসৱৰ দ্বাৰ উন্মোচন কৰে বিটিচিৰ উপাধ্যক্ষ গোবিন্দ বসুমতাৰীয়ে। গৰুৱাজাৰত 13 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন হ'ব ৰাস মহোৎসৱ। গৰুৱাজাৰৰ ৰাস উৎসৱ শুভ উদ্বোধন কৰে বিটিচিৰ উপাধ্যক্ষ গোবিন্দ বসুমতাৰীয়ে। ৰাস মহোৎসৱৰ শুভাৰম্ভণি কাৰ্যসূচীত উপস্থিত থাকে বিটিচিৰ EM সঞ্জিত তাঁতি, বিশিষ্ট সমাজকর্মী বিকন চন্দ্র ডেকাকে ধরে বৃহত্তর অঞ্চলের শতাধিক ব্যক্তি। বর্তমান সময়ত রাজ্যত কেবল ধর্মক লৈ বিতর্ক চলি থাকার সময়তে কিন্তু ভারত ভুটান সীমান্তর ওদালগুড়ির গৰুৱাজাৰত এক বিপরীত ছবি পরিলক্ষিত হয়েছে। গৰুৱাজাৰত হিন্দু মুসলিম একে লগ হয়ে রাম রহিমর মিলনভূমিত পরিণত হয়ে পড়ছে। শঙ্কর আজানে গড় দিয়ার দরে হিন্দু মুসলমানের একতার এনাজরিডাল মজবুত করবলে সম্প্রীতির মিলনভূমিত পরিণত হয়ে পড়িল। গৰুৱাজাৰত বিভিন্ন জাতি ধৰ্ম ভাষা নিৰ্বিশেষে হিন্দু মুছলমান খ্ৰীষ্টান সকলো জাতি জনগোষ্ঠীৰ লোকে বসবাস কৰা অঞ্চলৰ হাজাৰ হাজাৰ দৰ্শনাৰ্থীয়ে ভিৰ কৰেহি। ডিমাকুছিৰ পৰা সঞ্জিত সৰকাৰৰ ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। ভগবান কৃষ্ণ আৰু তেওঁৰ পৰিবাৰ ৰাধাৰ প্ৰেমৰ কৈছে যে শরৎ কালৰ ৰাতি অতি ভূতি বন ভিন্ন পুষ্পে বিকশিত। যি ৰাস উৎসৱ এইটো এটা নিদৰ্শন, এইটো এটা উদাহৰণ। সকলো জাতি ধৰ্মৰ মানুহে মিলি পেলাই ইয়াতে আমি ৰাস উদযাপন কৰোঁ, গতিকে ইয়াতকৈ আৰু ডাঙৰ উদাহৰণ হ'ব নোৱাৰে। আৰু মেইনলি মই বিচাৰিছোঁ যে আমাৰ ৰাস উৎসৱৰ যিবিলাক অনুষ্ঠান আমি পাতোঁ সেইবিলাক অকল মনোৰঞ্জনৰ কাৰণে হ'ব নালাগে। সেইবিলাকৰ পৰা আমি শিক্ষা পাব লাগিব, সেইবিলাকৰ পৰা আমি জ্ঞান পাব লাগিব যে ভগৱান বিষ্ণুৱে অৱতাৰবোৰ কিহৰ কাৰণে লৈছিলে আৰু একো একোটা অৱতাৰৰ মহত্ব কি আছে, সেইবিলাক আমি বুজি পাব লাগিব।